Hello friends, মই আজি আপোনালোকক লৈ গৈছো গুইজান ঘাট গুইজান ঘাটৰ পৰা ডিব্ৰু চৈখোৱা ন্যাশনাল পার্ক অফ পার্ক দেখাম আপোনালোকক তিনিচুকিয়াৰ পৰা প্ৰায় 10 কিলোমিটাৰ গলে আপুনি গুইজান ঘাট পাব আৰু গুইজান ঘাটৰ পৰা প্ৰায় 2 কিলোমিটাৰ মান আগলে সিধা সিধা গলে আপুনি Dibru-Saikhowa National Park Baba Bahu Dunya Bonasa Apnaluke Sao Sabo video to Hokolu Sabole Babo Side Hakov